নমস্কাৰ আজিৰ ভিডিঅ'ৰ বিষয়বস্তুখিনি বহুত ইম্পৰ্টেণ্ট হয় স্পেচিয়েলি ৰিচেণ্টলি যিসকলে ভেৰিয়াছ ডিপাৰ্টমেণ্ট তোমাৰ এডুকেশ্যন আছাম পুলিচ বা ADR যিসকলে 9 আৰু 10 জানুৱাৰী তাৰিখে এপইণ্টমেণ্ট পাব একেসকলৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হয় কিয় ইম্পৰ্টেণ্ট হয় আৰু কিয় আপোনালোকে সেইখিনি জনাটো প্ৰয়োজন মই গোটেইখিনি ইয়াতে শ্বেয়াৰ কৰিম চব যোৱা 24 ডিচেম্বৰ তাৰিখে তোমাৰ 4500 পদৰ যিটো LPUP এছিষ্টেণ্ট টিচাৰৰ বিজ্ঞাপন আছিলে সেই বিজ্ঞাপনৰ লগত সংগতি ৰাখি ডিৰেক্টৰ অফ এলিমেণ্টাৰী এডুকেশ্যন তৰফৰ পৰা এখন নটিচ দিছিলে এই নটিচখনত লিখা আছিলে যে যিসকল অলৰেডি 4500 পদত আবেদন কৰা প্ৰাৰ্থীয়ে যদি চাকৰি পাইছে তেতিয়াহ'লে একেসকলৰ নাম এই বিজ্ঞাপনৰ পৰা উইথড্ৰ কৰিব লাগে যদি উইথড্ৰ নকৰে তাতে এটা লাইন লিখা নাছিলে আমি মেইল কৰাৰ পৰা গম পাইছোঁ যে বিভিন্ন পাৰ্টিয়ে মেইল কৰি সুধিছিলে সেই প্ৰসংগত কিন্তু এফেক্ট এটা নেগেটিভ এটা প্ৰভাৱ এটা পেলোৱাৰ চান্স আছে বুলি বা এটা ট্ৰাবল এটা ক্ৰিয়েট কৰাৰ প্ৰয়োজন হ'ব পাৰে বুলি কৈছে যিটো আপোনালোকে কাৰেণ্টলি ছাৰ্ভিচ কৰি আছে যিটো আপোনালোকে পোষ্টত আছে সেই পোষ্টত আপোনালোকৰ এটা ট্ৰাবল বা এটা নেগেটিভ ইম্পেক্ট এটা পৰাৰ চান্স আছে বুলি মেইলবিলাকত আমি ৰিপ্লাই কৰা দেখিছোঁ ময়ো নিজেও এটা মেইল কৰিছিলোঁ এতিয়া বিষয়বস্তুটো হ'ল যেহেতু আপোনালোকে LPত অলৰেডি পালে LPত পুনৰ চাকৰি নকৰে বা PGTত অলৰেডি আপোনালোকে চাকৰি পালে এইখিনিতো আপোনালোকে LPত বা UPলৈ গুচি নাহে কাইণ্ডলি আপোনালোকে উইথড্ৰ কৰি দিয়ক কাৰণ উইথড্ৰ নকৰিলে কি হ'ব আপোনালোকে যদি হোম ডিষ্ট্ৰিক্টৰ শাখাত বা কিবা এটা বেলেগ চিন্তা কৰি পেলাই যদি আপোনালোকে ভাবি আছে যে ক্ৰেডেঞ্চিয়েল চিষ্টেমৰ ৰিজাল্টটো দিলে কোনে গম পাব মোৰ নাম আহিছেনে নাই মই যদি শ্বেয়াৰ নকৰোঁ তেতিয়া কোনে গম পাব হোম ডিষ্ট্ৰিক্টৰ শাখাত তেনেধৰণে ভাবিব পাৰে মই কওঁ যে তেনেকৈ হ'বই নোৱাৰে আপোনালোকৰ অলৰেডি তোমাৰ অফিচিয়েলি কাম 6 মান্থ মানলৈকে আপোনালোকে সেই চাকৰিটো ৰিজাইন দি পেলাই আপোনালোকে তাত কৰিব নোৱাৰে আকৌ কোনোবাই জনা মানুহে যদি আপোনাক কৈ দিয়ে পিছত যদি ইনফৰ্ম কৰে তেতিয়াহ'লে আপোনাৰ নিশ্চিতভাৱে এটা নেগেটিভ এফেক্ট পৰিবই কাৰণ আজিকালি মানুহে আপোনাক চাকৰিটো কৰক বুলি চিন্তা নকৰে আপোনাৰ চাকৰিটো কেনেকৈ খাব পাৰোঁ কেনেকৈ ফিনিছ কৰাব পাৰোঁ এইখিনি চিন্তা কৰে যদি কোনোবা ওচৰৰ মানুহে লগাই দিয়ে যে এই ব্যক্তিজনটো অলৰেডি চাকৰি কৰি আছে কিন্তু আকৌ একেটা পদতে আকৌ জইন কৰিছে এইটো একটা একদম আমাৰ অফিচিয়েলি যিটো ৰুল এজ পাৰ ৰুল বা এজ পাৰ এডভাৰটাইজৰ এইটো উল্টা হয় এইটো আপুনি ৰুলটো ভাইলেট কৰা হয় এইখিনি কাম নকৰিব আজি লাষ্ট ডেট আজি 4 জানুৱাৰী আপোনালোকে মানৱীয়তাৰ খাতিৰত আপোনালোকে উইথড্ৰ কৰি দিয়ক ঠিক আছে এতিয়া আন এটা বিষয়বস্তু লৈ আহিছোঁ যে আমাৰ LPUPত টেট কোৱালিফাইড কৰা বহু পাৰ্টিয়ে তোমাৰ 4500 পদত আবেদন কৰিছিলে আৰু তেনে বহু পাৰ্টিয়ে বৰ্তমান LPত কৰ্মৰত হৈ আছে মানে LPত চাকৰি কৰি আছে একেদকল কিন্তু যেহেতু UPত আবেদন কৰি থৈছে মানে আপাৰ প্ৰাইমেৰীত অলৰেডি আবেদন কৰি থৈছে একেদকলে হোপছ ৰাখিছে যে LPত নাপালে আমি UPত এবাৰ পাম মানে LPত কৰি আছে UPত পাম একেদকলৰ কাৰণে এটা ইছ্যু আছে বাৰু প্ৰব্লেম নথকাও নহয় যে একেদকলৰ বহুতখিনি কেণ্ডিডেট মই ইয়াত বিশেষকৈ কৈছোঁ দেই আমাৰ মেল কেণ্ডিডেটসকলে যিসকল তোমাৰ পুৰুষ আছে পুৰুষ পাৰ্টিসকলে কিন্তু উইথড্ৰ কৰিবৰ কাৰণে বহুত চেষ্টা কৰিছে এই প্ৰসংগত মই আৰু এটা কথা ক'ব বিচাৰিছোঁ দেই এনেকুৱা মই ফিমেল যিসকল মোৰ লগত টাৰ্মছ আছিলে বহুতখিনি যেতিয়া 5550 বা PGTত 90তে যি ধৰণৰ কণ্টেক্ট ৰাখিছিলে একেদকলৰ ভিতৰতে মই এজন দুজনক কৈছোঁ উইথড্ৰ কৰি দিবৰ কাৰণে বিশেষকৈ ফিমেল পাৰ্টিসকলক কৈছোঁ দেই ফিমেল পাৰ্টিসকলে কিন্তু উইথড্ৰ কৰা মই দেখা নাই হোৱাটছআপ গ্ৰুপতো মোৰ দুটা হোৱাটছআপ গ্ৰুপ আছে তোমাৰ মিউচুৱেল গ্ৰুপ এটা আছে বা চিটেট এটেড বুলি এটা গ্ৰুপ আছে তাত মই যিটো মিউচুৱেল গ্ৰুপ আছে তাতে আমাৰ যিহেতু অলৰেডি ছাৰ্ভিচ কৰি টকাখিনি আছে একেদকলৰ কিন্তু 90% কেণ্ডিডেটে উইথড্ৰ কৰিছে যিসকল অলৰেডি LPত কৰি আছে বা ভেৰিয়াছ ডিপাৰ্টমেণ্টত বা PGTত কৰি আছে কিন্তু কিছুমান ফিমেল কেণ্ডিডেটক মহিলা পাৰ্টিসকলক কিন্তু উইথড্ৰ কৰা মই কম দেখিছোঁ ফেচবুকতো মই কমকৈ দেখিছোঁ আপোনালোকে এইটো দিশত কেনেকুৱা পাইছে আপোনালোকে কমেণ্ট কৰিব কিন্তু পুৰুষ মেল কেণ্ডিডেটে যিমান উইথড্ৰ কৰিছে কিন্তু ফিমেল কেণ্ডিডেটে সিমান উইথড্ৰ কৰা নাই
তাতো এটা প্ৰব্লেম আছে বাৰু, নথকা নহয়। কাৰণ ফিমেল কেণ্ডিডেটৰ কিছু সংখ্যক দেই, সকলোকে কোৱা নাই, একেদকল এনেকুৱা বাবে যে মই GT PGTটো চাকৰি পালোঁ, আকৌ মোৰ 4,550টাতো মোৰ নাম আহিছে, আকৌ মোৰ নাম আহিছে। চাওক, এনেকৈ মানে অলপ লেভেলটো দেখাবৰ কাৰণে, ষ্টেটাছ দিবৰ কাৰণে উইথড্ৰ কৰা নাই। এইটো মানি লৈছোঁ বাৰু, উইথড্ৰ নকৰে বাৰু। চ' উইথড্ৰ কৰক পৰাপক্ষত, উইথড্ৰ কৰি দিয়ক। এনেকুৱা লেভেলটো কাম নিদিয়ে আজিকালি। কৰ্মত আপোনাক চিনি পাব, লেভেলত চিনি নাপায়। চ' যিমান পাৰে উইথড্ৰ কৰক। উইথড্ৰ নকৰিলে আপোনালোকৰ কিন্তু ট্ৰাবল আহিব পাৰে, কোনোবাই লগাই দিব, এইটো কৰ তাৰ নকৰ, NPSৰ কাম আছে আপোনালোকৰ কৰিবলগীয়া এইখিনি। চ' ইয়াতে কওঁ, LP UPত যিসকলে উইথড্ৰ কৰা নাই বা বৰ্ড পেপাৰ এপ্লাই কৰাৰ কাৰণে আপোনালোকে উইথড্ৰ কৰিব পৰা নাই, চ' তেনে প্ৰাৰ্থীসকলক কৈছোঁ, আপোনালোকে যদিও বৰ্তমান উইথড্ৰ কৰিব বেয়া পাইছোঁ, ইয়াতে নেগেটিভ কোনো ধৰণৰ মেছেজ দিয়া নাই। ইয়াতে যিহেতু উইথড্ৰ নকৰে মই জনা পক্ষত, কাৰণ উইথড্ৰ কৰাটো একেদকল যিহেতু UPত আছে, LPতে কৰি আছে, এইটো একেদকলৰ ধোক নহয়। কাৰণ LP উইথড্ৰ কৰিব চেষ্টা কৰিছে, LP উইথড্ৰ কৰিলে মানে UPটো গুচি যায়। চ' উইথড্ৰ নকৰে। চ' মই ভাবোঁ আপোনালোকক, যেতিয়া ফাৰ্ষ্ট প্ৰভিজনেল লিষ্টত আপোনালোকৰ নাম আহিব, লাগিলে ক্ৰেডেঞ্চিয়েল লিষ্টেই হওক বা আপোনালোকৰ অল মডেল যিটো নাম আমাৰ 5,550টা যে নেম ৱাইজত যে এই লিষ্টটো দিছিলে, তেনেকৈ আহিলে উইথড্ৰ কৰিব, বা তেনেকৈ নিদি ছেকেণ্ড মেৰিট লিষ্টত যে দিছিলে ক্ৰেডেঞ্চিয়েল ছিষ্টেমত, যদিও তেনেকৈ দিয়ে, আপোনালোকক ৰিকুৱেষ্ট এটা কৰিছোঁ, আপোনালোকে নিজৰ পাৰ্থিত্বটো উইথড্ৰ কৰিব, যদি LPত কৰি থকা মানুহজনৰ LPত আহে। কিন্তু UPত কৰি থকা যদি কোনোবা ব্যক্তি যদি এতিয়ালৈকে উইথড্ৰ কৰা নাই, কৰি দিয়ক মানৱীয়তাৰ খাতিৰত। আৰু যিসকল আমাৰ 4,500টা পদৰ মোৰ ব্লাডাৰ ছিষ্টাৰ আৰু বিগ ব্লাডাৰ তেনেধৰণৰ যদি চাই আছে, আপোনালোকে একবাৰ শ্বেয়াৰ কৰক, যাতে সেই নিউজটো বা সেই মেছেজটো সকলোৱে গম পাওক। অকল এডুকেশ্যন ডিপাৰ্টমেণ্টতে এপইণ্টমেণ্ট পোৱা প্ৰাৰ্থীৰ বুলি নহয়, ADREত পাবলগীয়া বা অলৰেডি আছাম পুলিচৰ SI বা অন্যান্য ভেৰিয়াছ ডিপাৰ্টমেণ্টত গুচি যোৱা প্ৰাৰ্থীসকলে গম পাওক যে উইথড্ৰ কৰি দিব লাগে। চ' সেইটোৱে আছিলে।